নমস্কার নিউজ এইটিন অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকালৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী মহানগৰীত গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত নাৰেঙ্গী অঞ্চলত এই মুহূৰ্তত উপস্থিত আছোঁ গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত যি নতুন গুৱাহাটী সমষ্টি নতুন গুৱাহাটী বিধানসভা সমষ্টি যিহেতু সমষ্টি যেতিয়া পুনৰ নিৰ্ধাৰণ কৰা হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণত নতুন গুৱাহাটী নামেৰে এটা বিধানসভা সমষ্টি গঢ় দিয়া হ'ল আৰু সেই নতুন গুৱাহাটী নামৰ যি বিধানসভা সমষ্টি আছে সেই বিধানসভা সমষ্টিৰ অন্তৰ্গত নাৰেঙ্গী অঞ্চলত এই মুহূৰ্তত আমি উপস্থিত হৈছোঁ ইয়াত বিভিন্ন লোক আছে সেই লোকসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম এইবাৰৰ এই যি লোকসভা নিৰ্বাচনত ৰাইজে কি বিচাৰে বা নাৰেঙ্গীবাসীয়ে কি বিচাৰে এইবাৰৰ লোকসভা নিৰ্বাচনত যিহেতু গুৱাহাটী লোকসভা সমষ্টিত মূলতঃ দুগৰাকীকৈ প্ৰাৰ্থীৰ মাজত এক নিৰ্বাচনী যুঁজ হ'ব বুলি বিভিন্ন লোকে কৈছে দুয়োগৰাকী মহিলা প্ৰাৰ্থী এফালে বিজেপি মিত্ৰজোঁটৰ বিজেপি আৰু অগ্ৰপা মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু আনফালে কংগ্ৰেছ মহাজোঁটৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী এই দুগৰাকী মহিলা প্ৰাৰ্থীৰ মাজত হেনো এইবাৰ হ'ব তীব্ৰ নিৰ্বাচনী যুঁজ এই নিৰ্বাচনী যুঁজত কোনে সেই হাঁহি মাৰিব সেই কথা জানিবলৈ আমি ৰাইজৰ মাজলৈ আগবাঢ়িম ৰাইজে কি বিচাৰে ৰাইজে কি কয় আহক আমি পলম নকৰি নাৰেঙ্গীবাসীৰ মতামত লওঁ ইলেকশ্যন আহি আছে এইবাৰ কি হ'ব বুলি ভাবিছে গুৱাহাটী লোকসভাত কি হ'ব এতিয়া ভালে হ'ব এতিয়া মই এনে কোনটো পাৰ্টিৰ মাজত বেছি টক্কৰ হ'ব যেন লাগিছে এনেতো চবে কৈ আছে বিজেপিয়ে আহিব বুলি এনেকৈ কিবা কমল ফুল সেইবিলাক ইলেকশ্যন আহি আছে এইবাৰ কি হ'ব যেন লাগিছে কি লাগে এইবাৰ গুৱাহাটী লোকসভাত ভাল লাগে কি লাগে এতিয়া কেনেকৈ ক'ম আগত ভাল লাগিছিলে নাই আগততো ভালে লাগিছিলে এইবাৰ এনেই কোন আগবাঢ়িব যেন লাগিছে বিজেপি আগবাঢ়িব যেন লাগিছে বিজেপি আগবাঢ়িব যেন লাগিছে আৰু কংগ্ৰেছ কংগ্ৰেছ আহিব পাৰে গম নাপাওঁ তেনেকৈ ইমান মানে কংগ্ৰেছৰ প্ৰভাৱটো দেখা নাই নাই কি হ'ব এইবাৰ গুৱাহাটী লোকসভা সমষ্টিত কি বিচাৰে বিচাৰোঁ কি উন্নতিটোৱে আমাক লাগে মেইন কথাটো উন্নতি উন্নতি হ'ব লাগে ৰাস্তা পদূলি আপোনাৰ বানপানীৰ যিটো সমস্যা মেইন সমস্যাটো বানপানীৰ সমস্যাহে বানপানী বৰষুণ দিলে ৰাস্তালৈ ওলাই আহিব নোৱাৰে সেইবিলাকৰ সমস্যাৰ সমাধান লাগে অতি সোনকালে কিমান সহ্য কৰিম আৰু পূৰ্বৰ যিগৰাকী সাংসদ আছিল তেওঁৰ দিনত কিবা দেখিলে নে একোৱে নাই আজি 20 বছৰ আছোঁ গুৱাহাটীত কি দেখিলোঁ দলংকেইখন হ'ল বৰষুণ এজাক দিয়কচোন তাৰপিছত ওলাব নোৱাৰে আজি 25 বছৰ মই গুৱাহাটীত আছোঁ একোতো উন্নতি দেখা ধুনীয়া সেতুৰ বাহিৰে একো ধুনীয়া সেতুৰ বাহিৰে একো হোৱা নাই দলংকেইখনৰ বাহিৰে কিটো হৈছে মেইন কি বানপানীৰ সমস্যা বৰষুণ দিলে তাৰ যিটো প্ৰতিৰোধ প্ৰতিকাৰ কৰিব লাগে সেইটোৱে কৰিব লাগে মেইন 25 বছৰ ধৰি একেটা যিহেতু ভুগিয়ে আছে এইবাৰ বিকল্প লাগে নেকি বাৰু বিকল্পটো লাগে কি হ'ব এইবাৰ নিৰ্বাচনত কি হ'ব লোকসভাত লোকসভাত কি গম কওকচোন কাৰ কথা কাই গম নাপায় এতিয়া ৰাজনীতিৰ কথা লংকাত যোনে যায় সিয়ে ৰাব নহ'ব এনে কি কি লাগিছে অনুভৱ কি হৈছে যে এইবাৰ আমুক পাৰ্টিটো যাব আমুক পাৰ্থীগৰাকী যাব তেনেকুৱা কিবা ধাৰণা আহিছেনে মনলৈ ধাৰণাটো বিজেপিয়ে ধাৰণা হৈ থাকে কিন্তু বিজেপিয়ে কিবা কৰিছে নাই গুৱাহাটীত মই এটাই কথা ক'লোঁ চাওক লংকাত গ'লে চব ৰাৱণ তাতে বিজেপি আহিলেও হেৰি হ'ব কংগ্ৰেছ আহিলেও হেৰি হ'ব একেই হ'ব যোনে যায় সিয়ে ৰাজাই হ'ব এতিয়া কি লাগে আহিব কি লাগে আপোনাৰ মতে উন্নতি লাগে অসমৰ উন্নতি লাগে অসমত আন এগৰাকী লোক আছে দাদা ইলেকশ্যন পালেহি কি লাগে এইবাৰ যিহেতু বিভিন্ন সময় নিৰ্বাচনী প্ৰাকখনত বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে প্ৰাৰ্থীসকলে কিন্তু সেই প্ৰতিশ্ৰুতিসমূহ কিন্তু বাৰিষা অহাৰ লগে লগে কৃত্ৰিম বানত ফেনে ফুটুকাৰে আচলতে ধৰা পৰে তেনেকুৱা উন্নতি লাগে নে প্ৰকৃতাৰ্থত উন্নতি লাগে নে কথাৰ মাজতে উন্নতি লাগে মাজে মাজে চেঞ্জ হ'লে ভাল চেঞ্জিং হোৱাটো ভাল কাৰণ কিয় সদায় একেৰাহে চলি থাকিলে চব বস্তু এটা পুৰণা টাইপ হৈ যায় গম পালে 10 বছৰ কৰিলে উন্নতি হৈছে নোহোৱা বুলি নহয় কিন্তু হ'লেও আমাৰ দুখীয়া মানে বহুত হাৰাশাস্তি হৈছে এইটোৱে বাকী একো নাই বিজেপি আৰু কংগ্ৰেছৰ দুগৰাকী প্ৰাৰ্থী মহিলা প্ৰাৰ্থী এই দুয়োগৰাকী মহিলা প্ৰাৰ্থীৰ মাজত কাক বেছি বিবেচনা কৰাৰ প্ৰয়োজন আছে বুলি ভাবোঁ এতিয়া প্ৰয়োজন ফাৰ্ষ্ট টাইমটো চবেই ভাল দেখায় ভাল দেখাইছেও বাৰু কিন্তু আল্টিমেটলি যাই কিনে এতিয়া লাষ্টত যায় কিন্তু বহুত কিবা হাৰাশাস্তি আছে চবেই গম পায় এইটো পুৰা ৰাইজে গম পায় কিন্তু হ'লেও এতিয়া নিৰ্বাচনৰ সময়ত দিয়াৰ সময়ত মানুহ গম পাব কাক কিমান ভাল পায় কিমান বতাজাক কাৰফালে দেখিছে বতাজাক এটা দুফালে সমান সমানে আছে ইলেকশ্যন আহি পালে এইবাৰ কি হ'ব যেন লাগিছে গুৱাহাটী লোকসভাত লোকসভাত বিজেপিৰে আশা আছে বিজেপিৰ আশা আছে কিয় বিজেপিৰ আশা মানুহবিলাকে বিজেপিৰে কথা কৈ দিব বিজেপিৰ দিনত উন্নয়ন হৈছে নেকি গোৱা উন্নয়ন মানে কিছুমান হৈছে আৰু গোটেই কৃত্ৰিম বানৰ সমস্যা শেষ হৈছে নাই নাই হোৱা নাই এইটো
কৃত্রিম বানৰ হ'ব সমস্যা হে হোৱা নাই এই কৃত্রিম বান সমস্যা প্ৰয়োজন হৈ লাগে নে মানুহক নে তাৰ পৰা পৰিত্ৰাণ লাগে সেইটোতে বান তাতে তাৰ পৰাতো পৰিত্ৰাণ লাগে আমাক সেইটোৱেই ইলেকশ্যন আহি পালে কি লাগে এবাৰ গুৱাহাটী লোকসভা কংগ্ৰেছ কংগ্ৰেছ লাগে বিজেপি আমোৱালে নেকি আমোৱালে বহুত আমোৱালে তিতা লগাই দিছে নেকি বিজেপি লগাই দিছে উন্নয়ন হৈছে নাই গুৱাহাটীত উন্নয়ন হৈছে কিন্তু একেটা ই বস্তু পাই পাই আমোৱাই যায়তো তো নেক্সট এতিয়া কংগ্ৰেছ আহিব লাগে মানে পৰিৱৰ্তন পৰিৱৰ্তন লাগে গুৱাহাটী লোকসভাত এইবাৰ কি বিচাৰে কি হ'ব লাগে লোকসভা ইলেকশ্যনৰ উন্নতিটো বিচাৰোঁ ৰাইজৰ কাৰণে ভাল কাম কৰিব লাগে সেইটো বিচাৰিছোঁ মূল্য বৃদ্ধিৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যা কৃত্ৰিম বানৰ সমস্যা আছে গুৱাহাটী মহানগৰীত কৃত্ৰিম বানটো মেইন সমস্যা সেইটোৰ ওপৰত অলপ দৃষ্টিগোচৰ কৰিলে ভাল হয় আগৰ চৰকাৰৰ দিনত কিবা তেনেকুৱা বিশেষ পদক্ষেপ দেখিছিলে নেকি আগৰ চৰকাৰৰ দিনততো তেনেকুৱা এনেকৈ দেখা নাই বিজেপি চৰকাৰে যিখিনি কৰিছে বৰ্তমানলৈকে বেয়া কাম কৰা নাই বুলি ভাবিছে কিন্তু বিভিন্নজনে বিকল্প বিচাৰিছে কিন্তু বিকল্পটো আৰু বিচাৰিবই সকলোৰে মতামত একে নহয় যেতিয়া হয় এনেই আপোনাৰ মতে এইবাৰ কাৰ পাল্লাখন বেছি ভাৰী হ'ব যেন লাগিছে গুৱাহাটী লোকসভা গুৱাহাটী লোকসভাটো বিজেপিয়ে জিকিব বুলি ভাবিছে বিজেপি জিকিব আমি আন এটা প্ৰান্তলৈ যাম নতুন গুৱাহাটীৰ আন এটা প্ৰান্তত যাম আন এটা প্ৰান্তত গৈ সেই লোকসকলৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকে কি বিচাৰে এইবাৰৰ এই নিৰ্বাচনত তেওঁলোকে কেনে প্ৰাৰ্থী আশা কৰে কেনে প্ৰাৰ্থী তেওঁলোকে বিচাৰে গতিকে আহক আমি আন এটা সমষ্টিলৈ এইবাৰ আগবাঢ়ো নাৰেঙ্গী অঞ্চলৰ আন এটা প্ৰান্তত এই মুহূৰ্তত উপস্থিত হৈছোঁ ইয়াতো বিভিন্ন লোকসকল আছে বিভিন্ন লোকসকলৰ সৈতে মই কথা পাতিম এই মুহূৰ্তত তেওঁলোকে কি কয় এইবাৰ দাদা কি খবৰ ভালে আছে আছোঁ আপোনাৰ ক'ত আপোনাৰ মোৰ ঘৰ মায়ঙত মায়ঙত আপোনাৰ কি সমষ্টি কি পৰে মোৰ এইটো দৰং ডিষ্ট্ৰিক্ট পৰে দৰং ওদালগুৰি সমষ্টি পৰে আপোনাৰ এইবাৰ কি বিচাৰিছে ৰাজ্যত কি হ'ব লাগে এইবাৰ এইবাৰতো চাই বিজেপিতো বহুত ৰমৰ কিবা কিবি আঁচনি দিয়ে কিবা দিয়ে সেইগিলা দি মানুহ পাহৰিব পৰা নাই কিবা কিবি দিব তাৰ আঘাত দি থাকে এতিয়া চাগে এতিয়া আমাৰতো আমিতো ভাবোঁ যে আপোনাৰ কংগ্ৰেছ আহিব লাগে মোৰ এটা তাৰমানে আশা তাৰমানে মানে পৰিৱৰ্তনটা লাগে পৰিৱৰ্তন লাগে তাৰমানে আৰু চাওক দুখীয়া মানুহতো এভিকশ্যন চলায় কিবা কিবি দেখাইছে দুখীয়া মানুহ কি কৰি খাব এটা আশা থাকে যে আমি এইগিলা মেটি মাটি কিনিব পৰা নাই বহুত মানুহ কিন্তু বহুত হেট পাইছে সেইকাৰণে আমি বিচাৰোঁ যে আমাৰ কংগ্ৰেছে লাগে কি ক'ব এইবাৰ গুৱাহাটী লোকসভাত কি বিচাৰিব নহয় চেঞ্জ হোৱাটোতো বিচাৰোঁ কিন্তু পৰিৱৰ্তন লাগে মানে লাগে দুগৰাকী প্ৰাৰ্থী মহিলা প্ৰাৰ্থী মূলতঃ যদি আমি কওঁ দুগৰাকী প্ৰাৰ্থী বিজেপি অগপ মিত্ৰজোঁটৰ বিজুলী কলিতা মেধি কংগ্ৰেছ মহাজোঁটৰ মীৰা বৰঠাকুৰ গোস্বামী কোনগৰাকীৰ পাল্লাখন বেছি ভাৰী হ'ব যেন লাগিছে মীৰা বৰঠাকুৰৰ হ'ব লাগে ৰাইজে পৰিৱৰ্তন ৰাইজে বিভিন্নজনে পৰিৱৰ্তন বিচাৰিছে বিকল্প বিচাৰিছে বিকল্প বুলিলেতো নাই কোনো গতিকে আমি উন্নয়নৰ স্বাৰ্থতে যাম ৰাইজে উন্নয়নে বিচাৰে গতিকে উন্নয়নৰ স্বাৰ্থতে যাম আমি এইবাৰ কাৰ পাল্লাখন ভাৰী হ'ব যেন লাগিছে বিজেপি নে কংগ্ৰেছ বিজেপি বিজেপিৰ পাল্লাখন ভাৰী হ'ব কোনোবাই যদি কৈছে কংগ্ৰেছ কোনোবাই কৈছে বিজেপি দাদা ক'ত ঘৰ আপোনাৰ আমাৰ মায়ঙত মায়ঙত ঘৰ কি হ'ব লাগে এইবাৰ এইবাৰ ইলেকশ্যনত আপোনাৰ বিজেপি হ'ব লাগে বিজেপি হ'ব লাগে গুৱাহাটী লোকসভাত এইবাৰ কি বিচাৰে ভালে ৰাইজেতো ভালে হৈছে আছে এনেই কোনটো পাৰ্টিৰ ফালে বেছিকৈ মানুহৰ হাতটো যাব যেন লাগিছে কি ক'ম মানুহৰ কথা কি ক'ম আৰু এনেই আপুনি যিটো দেখিছে বতাজাক কাৰ ফালে দেখিছে বিজেপিতে দেখিছোঁ বিজেপিৰ ফালে বতাজাক বেছিকৈ দেখিছোঁ বুলি মন্তব্য কৰিছে বিভিন্নজনে কৈছে যাকে সোধো আমি সিয়ে কৈছে বিজেপিৰ ফালে এইবাৰ বতাজাক বেছিকৈ বলিছে ইলেকশ্যন আহি আছে কি হ'ব কি বিচাৰে এইবাৰ ইলেকশ্যন আহে মামাকে দিব লাগিব আমি মামাকে দিব লাগিব বিকল্প বেলেগ নাই নেকি আৰু বিকল্প বেলেগ আৰু কি দিব লগা বৰ্তমান নাই দেখোঁ আৰু মামাকে আৰু দিম বুলি কৈছোঁ আৰু খাব নাপালিও কি হ'ব এইবাৰ গুৱাহাটী লোকসভাত গুৱাহাটী লোকসভাত এইটো কি ক'ম এতিয়া এইটো বিজুলী এইটোৱে যাব আৰু এইবাৰ বিজুলী কলিতা মেধি একদম খাটাং পাক্কা আপোনাৰ পৰা জানিম কি হ'ব গুৱাহাটীত কৃত্ৰিম বানৰ সমস্যা আছেই দৈনন্দিন আপোনাৰ ইবছৰৰ পিছত সিবছৰ বেছিকৈ বাঢ়িছে সেই সমস্যা কিন্তু শেষ হোৱা নাই কোনেও শেষ কৰিব পৰা নাই নোৱাৰে কোনে নোৱাৰে সেইটো ইমান তলত আছে নবীন নগৰ তৰুণ নগৰ ইমান তলত আছে তাৰ পানী যোৱা ৰাস্তাই নাই মানুহবিলাকে ৰাস্তা কেনেকৈ কৰি দিছে সৰু কৰি দিছে বুজি পালে কোনেতো ৱাল নাভাঙে এতিয়া গভৰ্ণমেণ্ট কি কৰিব তাতেতো একো উপায় নাই তাতে সেইটো কৰিব নোৱাৰে সেইটো নবীন নগৰ আৰু তৰুণ নগৰতো একদম নোৱাৰে আৰু
এতিয়া এই ইলেকশন বতৰত এই এই ইলেকশনৰ বতৰত এবাৰ কি হ'ব যেন লাগিছে আমাক তো আমি তো মোদীকে দিম বুজি পালে আমি কংগ্ৰেছৰ লিডাৰে নাই কোন আছে ৰাহুল গান্ধী আছে ইমান নাজানে মোদী যিমান ডেভেলপ কৰিছে নাই এটা বিৰোধী নাই আৰু অসমত ভূপেন বৰা আছে ভূপেন বৰা নাই কংগ্ৰেছৰ কি বস্তু এটো তেখেতে গানে কৈছে ভূপেন বৰাক আমি নিদিওঁ দিওঁ আমি বিজেপিয়ে মোদীকে দিওঁ বুঝবে তেখেতে বিজেপি এরি কিনে কংগ্রেসত আহি কিনে বেয়া কাম করেছে তেখেতে যদি বিজেপির পা খেলি তাহলে ভাল ভোট দিয়ে জিকিলে এয়া হয়েছে গুয়াহাটী লোকসভা সমষ্টির একাংশ সাধারণ লোকর মতামত এই সকল লোকর যে মতামত বা এই সকল লোকর যে চিন্তাধারা সেই চিন্তাধারা এই নির্বাচন সমূহত কিন্তু অতিকৈ গুরুত্বপূর্ণ হিসাবে বিবেচিত হয় আমি এই মুহূর্তত নতুন গুয়াহাটী নতুনকৈ গঠিত হওয়া নতুন গুয়াহাটী বিধানসভা সমষ্টির নারেঙ্গী অঞ্চলের লোকসকলের মতামত লোবলে চেষ্টা করলো আহক এবার আমি আন একটা প্রান্তলে যাব আন একটা প্রান্তর লোকসকলে কি কয় আমি সেই মন্তব্য এই মুহূর্তত সংগ্রহ করো আহক আপনি কোক গুহী লোকসভা সমষ্টির এবার কি হব যেন লাগছে ইলেকশনত কন্টেস্ট হব অল্প বহুতে কৈছে বোলে এখন যুঁজ হব ডাঙর যুঁজ হব বহুত ডাঙর যুঁজ হব অল্প সলপ হারা জিকা হব নিশ্চিত নহয় এনে প্রভাবটো কার বেশি পড়ব যেন লাগিছে বিজেপি বিজেপি কিয় আগবাড়িব যেন লাগিছে বাৰু আপোনাৰ অলপ ভোটত হলে বিজেপি আগবাড়ি যাব জিকিব মানে বিজুলি কলিতা মেধি বিজুলি কলিতা কাম হৈছে নেকি ইয়াত কাম হৈছে নেকি কাম হৈছে নেকি কাম মানে বিজেপি সরকার দিনত উন্নয়নের কামটো হৈছে সবে দেখি আছে এই কৰিছে আৰু তাতে আর উন্নয়ন তার কোনোবা কব দরকার নাই সেইটো কাৰণে বিজেপি যোৱাটো খাটাং বিজেপি যোৱাটো খাটাং হিন্দুত্বটো এতিয়া যিটো নেকি বানপানী পরিস্থিতিটো এইটো আমার মানে হেৰি সমস্যা এইটো একদম মানে নাম্বার ওয়ানে এইটো কবলগিয়া এইটো আর কোনো প্রকৃতির উপর তো আর হেৰি কৰিব নোৱাৰে গতিকে এইটো আমার মানে বছরই হেৰি এইটো আহি থাকি প্রকৃতিটো এইটো যিটো নেকি ৰাজহুৱা উন্নয়ন হেৰিটো কিন্তু এইটো উন্নয়ন দিশত অলপ আগবঢ়া বুলি অন্য চৰকাৰতকৈ আমাৰ হাজু এয়া যিটো নেকি বিজেপি চৰকাৰে অলপ হেৰি কৰা বুলি বিভিন্নজনে যেতিয়া কয় বিকল্প লাগে বুলি যেতিয়া কৈছে আপুনি ভাবেনে যে অসমত তেনেকুৱা বিকল্প কোনো প্ৰাৰ্থী বা বিকল্প কোনো কেণ্ডিডেট বা গুৱাহাটী লোকসভা সমষ্টিত বিজেপিৰ বিকল্প কিবা আছে এতিয়া বিজেপি বিকল্প এতিয়া মই কেনেকৈ কম এতিয়া বিকল্পটো আছেই বহুত ধৰণৰ সমস্যাবিলাক হয়নে নহয় আপুনি কি ক'ব কি হ'ব এইবাৰ চাওক মানে মানুহৰ তো বিকল্প নাই এতিয়া আপুনি মানে মোৰ কথাৰ মই হিন্দু ল'ৰা তো মই মানে মই কংগ্ৰেছক একচুৱেলি ভোটে দি পোৱা নাই মই দিছোঁ যে কেতিয়াবা এ জি পিক দিছোঁ আৰু বিজেপিকে দিছোঁ কিন্তু হিন্দুত্ব ল'ৰা হিন্দু ল'ৰা ছোৱালীক মানে বিজেপিক ভোটটো দিম মানে ভাল মানে বহুত ভাল পায় নহয় বিকল্প নাই কি কৰিম তাকে দিব লাগিব কিন্তু মীৰা পাৰ্থকৰ উপযুক্ত মানুহ কিন্তু একদম উপযুক্ত মানুহ কিন্তু আপুনি কি ক'ব কি হ'ব যেন লাগিছে এবাৰ যুঁজটো ভালেই হ'ব মোটামুটি বৰাবৰ যুঁজ হ'ব আৰু বিজেপি জিকিব কিন্তু কেন্দ্ৰীয় সিমান এটা বিজেপিৰ কেণ্ডিডেটো সিমান এটা ভাল নাই কিন্তু আপোনাৰ বিকল্প নাই যিহেতু মীৰা পাৰ্থকৰ বহুত টেলেণ্ট হয় তাইক আমি আগৰ পৰাই তাৰ টক শ্ব'বিলাক চাই থাকোঁ বহুত ভাল পাৰফৰ্মেঞ্চবিলাক ভাল এইবাৰ কি বিচাৰে কি হ'ব যেন লাগিছে হ'ব যেন কি লাগিছে আৰু এতিয়া আমি ভোটৰ কথাটো কেনেকৈ ক'ম ভোটৰ কথাটোতো ৰাইজৰ মতামতহে মোৰ অকলে নহয় না কথাটো হৈছে এতিয়া আমি যিটো ভাবোঁ আৰু ৰানিং চৰকাৰে যিখিনি কৰিব ঘপকৈ এটা বেলেগ এটা আহি পেলাইতো আমাৰ সেইখিনি আগবাঢ়িব নোৱাৰে আমাৰ সেইটোৱে বিচাৰোঁ আমি বোলে আগৰটো যিটো আছে সেইটোৱে ৰুলিং যি আছে শাসনত যি আছে তেওঁ তেওঁ আগবাঢ়ি থাকক চলি থাকক চলি থাকক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইলেকশ্যনটো আহি আছে এবাৰ কি হ'ব যেন লাগিছে গুৱাহাটী লোকসভাত আগৰ নিচিনাই হ'ব চাগ মানে বিজেপিয়ে যাব নেকি তেনেকৈয়ে যেন লাগে কিয় বিজেপি যে যাব লাগে কংগ্ৰেছৰ এগৰাকী সবল প্ৰাৰ্থী থিয় হৈছে মীৰা বৰঠাকুৰ গোস্বামী তেওঁ চৰকাৰ গঠন কৰিব হ'লে এজনেতো নহ'ব নোৱাৰে এজনে কেতিয়াও নোৱাৰে তাৰ লগত লাগিবই সেই হিচাপত মোৰ ফালৰ পৰা ক'লোঁ যে চৰকাৰ আকৌ আগৰ চৰকাৰে হ'ব লক্ষণীয় হ'ব সময়ত উপযুক্ত সময়ত লক্ষণীয় হ'ব কোন প্ৰাৰ্থীগৰাকী আচলতে হাঁহি মাৰিব কোনগৰাকী প্ৰাৰ্থীয়ে বিজয়ী হাঁহি মাৰিব এইবাৰ আমি আন এটা সমষ্টিলৈ যাম
গুৱাহাটী লোকসভা সমষ্টিৰে আন এটা সমষ্টিলৈ যাম। সেই সমষ্টিৰ লোকসকলৰ মতামত এই মুহূৰ্তত আমি আপোনালোকৰ বাবে আগবঢ়াম। গতিকে আহক, পলম নকৰি আমি আন এটা সমষ্টিলৈ আগবাঢ়ো। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত নতুন গুৱাহাটী বিধানসভা যে সমষ্টি আছিল, সেই সমষ্টিৰ লোকসকলৰ মতামত আমি ল'লোঁ। আৰু এইবাৰ আমি আহি উপস্থিত হৈছোঁ দিছপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত সোণাপুৰত। আৰু সোণাপুৰৰ যিসকল লোক আছে, সোণাপুৰ যিসকল জনতা আছে, ৰাইজ আছে, তেওঁলোকৰ আমি মতামত ল'বলৈ চেষ্টা কৰিম। কি হ'ব বুলি ভাবে এইবাৰ নিৰ্বাচনত? নিৰ্বাচনত কি বুলি ভাবি মানে আৰু এই যিটো ৰুলিং চৰকাৰ চলি আছে, এইটো আমি খুব বেয়া হৈ গৈছে আমাৰ কাৰণে। সেয়ে ক'ব বিচাৰিছোঁ। কি বেয়া হৈছে? এনেকৈ যিকোনো ক্ষেত্ৰত মানে বস্তুৰ দাম, সেইবোৰ আৰু গাড়ী এখন মানে চলাব নোৱাৰি, এনেকৈ ধৰণৰ কাগজ পত্ৰ মানে ধৰি থাকে আৰু। এতিয়া কি আপোনাক বিকল্প লাগে নেকি? এতিয়া এই ৰাইজক বিকল্প বিচাৰে নেকি ৰাইজে? অঁ বিচাৰিব পাৰে। তেনেকুৱা বিকল্প আছেনে কিবা? মই আজি চৰকাৰখন বদলি হ'লে ভাল লাগে আৰু। অন্য এখন বেলেগ বা যিকোনো এখন চৰকাৰ ভাল চৰকাৰ আহিলে মুঠতে এইখন চৰকাৰ মানে সলনি হ'ব লাগে। হয়, এইখন চৰকাৰ সলনি হ'ব লাগে। কি ক'ব, গুৱাহাটী লোকসভা সমষ্টিত এইবাৰ কি হ'ব বুলি ভাবে? কংগ্ৰেছ মহাজোঁটৰ প্ৰাৰ্থী আছে, বিজেপি অগপ মিত্ৰজোঁটৰ প্ৰাৰ্থী আছে, দুয়োগৰাকী মহিলা প্ৰাৰ্থী। এইবাৰ কোনগৰাকী মহিলা বেছি শক্তিশালী যেন লাগিছে আপোনাৰ? মোৰ মতেতো বিজেপি চৰকাৰে ঠিক আছে। বিজেপি চৰকাৰ ঠিক আছে, কিয় ঠিক আছে বিজেপি চৰকাৰ? কাৰণ বিজেপি চৰকাৰ ঠিক হোৱাৰ কাৰণ হ'ল, আমাৰ মেইন হ'ল, প্ৰথম হ'ল আমাৰ দেশ, হয় নহয় জানো? দেশৰ কাৰণে যিখিনি আমাৰ সৈন্যবল, আমাৰ আমাৰ শক্তি, হয় নহয়, মানে আপোনাৰ ধৰক আমাৰ অস্ত্ৰ পাতি কিবা কিবি যি হওক, প্ৰথম দেশ, দেশ যদি সুৰক্ষা থাকে অন্য দেশে আমাক এটেক কৰিব নোৱাৰে, হয়নে নহয়? তো আমাৰ দেশৰ কাৰণে যোনখিনি কৰি আছে, যিমানখিনি আমাৰ আগত নাছিলে এতিয়া বহুতখিনি হৈছে। এতিয়া যে হৈছে ইমান টকা পইচা গৈছে, আৰব আৰব টকা, নহয় জানো? এইখিনি টকাটো কেনেকৈ মেনেজ কৰিলে এখন চৰকাৰে, নহয় জানো? তো এইখিনি কৰাৰ কাৰণে বিজেপি চৰকাৰ ঠিক আছে। প্ৰথম দেশ যদি সুৰক্ষা থাকে, তাৰপিছত গোটেইখিনি এভ্ৰিথিং লাহে লাহে ঠিক হ'ব। ইলেকশ্যনত কি হ'ব লাগে এইবাৰ? এইফালে চাওক অকণমান কেমেৰা ফালে, কি হ'ব লাগে আৰু? বৰ্তমান যোনে যি দিয়ে আমি সেই দিম আৰু, কি দিম আৰু? এতিয়া যে চৰকাৰখন, যিখন চৰকাৰ চলি আছে, সেই চৰকাৰকে লাগেনে আন বেলেগ লাগে? এই চৰকাৰকে লাগিব আমাক, এই চৰকাৰকে লাগে। সুবিধা, বহুত সুবিধা দিছে, পাইছে নাই? আমি পোৱা নাই। অৰুণোদয় আঁচনিৰ পৰা ধৰি বিভিন্ন সা সুবিধা পোৱা নাই। কণ্ট্ৰলৰ কণ্ট্ৰলৰ কাৰ্ডো পোৱা নাই? আবেদন কৰিছে নাই? চব দিছোঁ, কাগজ পত্ৰ অহা নাই, হোৱা নাই, হোৱা নাই, হোৱা নাই। কি কৰিম এতিয়া? কি হ'ব এইবাৰ ইলেকশ্যনত, কি হ'ব যেন লাগিছে? কোনে কি কৰে এটা চৰকাৰেহে জানিব। আমিচোন অৰুণোদয় আঁচনিও নাপাং, বিধু পেঞ্চনো নাপাং, একোৱেই নাপাং, ঘৰো পোৱা নাই। চৰকাৰেতো বহুত কিবা কিবি দি আছো বুলি কৈছে, পোৱা নাই? দি আছে, পাৱা হোৱা পাই আছে, আমাকচোন ফিৰিয়ে নাচাই। কি হ'ব লাগে এইবাৰ গুৱাহাটী লোকসভাত? আমাৰ হিচাপততো কংগ্ৰেছ যাব লাগে। কংগ্ৰেছ যাব লাগে? কিয় কংগ্ৰেছ যাব লাগে? কিয় কংগ্ৰেছ যাব লাগে? আগৰ দুৰ্নীতি যিখিনি আমি পাবলগীয়া হৈছিলোঁ, তেতিয়া পাইছোঁ চাউল দালি কিবা এটা কৈ আছে, কি কৈ আছে? এই আমাৰ পাব্লিকৰ পৰা হেৰি ভোট দি দিয়ে আমি চৰকাৰ উঠাচোন, হয় না? আমি নুগুলিতো ভোটে নহয়, নহয় নহ'লে কিয় বস্তু নেদে নেদেচোন, আজিও লাগে, একোৱে পোৱা নাই। কংগ্ৰেছ কিয় লাগে? কংগ্ৰেছ লাগে আমাৰ এইটোৱে কাৰণে, কংগ্ৰেছ যেতিয়া আছিলে তেতিয়া আমাৰ ইমান হাৰেচমেণ্ট নাছিলে। আগতে যেতিয়া ধৰকচোন আমাৰ NRC সমষ্টি হিচাপত, এই NRC সভাত আহি পেলাই কিমান টকাৰ লুটি লৈছে বিজেপি চৰকাৰে। মাজতে হিমন্ত বিশ্ব শৰ্মা আমাৰ গৰীব দুখীয়া ইমান আঁচনি সভা দেখাই পেলাই পইচা পাতি খৰচা কৰি লাষ্টত এক পইচাৰ পোৱা নাই আমি। কি হ'ব লাগে এইবাৰ গুৱাহাটী লোকসভাত? গুৱাহাটী লোকসভাত যিজন MLA আছে, মোৰ মতে সেইজন অকমান্য MLA, কাৰণ সি ভালদৰে কথা ক'ব নাজানে। কিন্তু এনে এজন MLA যেনেকৈ অতুল বৰা, অতুল বৰা, অঁ বিজেপিৰ দিছপুৰৰ বিধায়ক তেওঁ, অঁ দিছপুৰৰ বিধায়ক, কিন্তু তেওঁৰ ভাষণটো ভাল নালাগে আৰু তেখেতে ভাল কাম কৰা নাই আমাৰ ইয়াতে। কোনগৰাকী বেছি শক্তিশালী যেন লাগে আপোনাৰ? বৰ্তমান বিজেপিৰ প্ৰভাৱটো বেছি পৰি আছে না, বিজেপি জিকিব,
তার বাহিরে মই এটা কংগ্রেস বোলা বস্তুটো ইমান সম্ভবপর নহয় কারণ বিজেপিয়ে উন্নততাটা কাম করেছে রাস্তা ঘাট পদূলি সকল একদম নিকাময় করেছে আমি গাড়ি চলাই ভাল লাগে মই এজনকতো ড্রাইভার কিন্তু ধুনিয়া লাগে কিন্তু বস্তুটো এটা তারে মাত্র দুই এজন মানুষ থাকে দালাল সিস্টেম বিজেপি বদনাম করা এটা তেনে ধরনের কথা আর কিন্তু কাম ভাল করেছে বিজেপিয়ে টমটম সাজু আছে আমি টমটমত উঠিম আর টমটমত উঠি আমি আন এটা প্রান্তত যাম আন এটা প্রান্তর লোকে কি কয় আমি তেওঁলোকৰ মতামত লবলৈ চেষ্টা করিম তেওঁলোকৰ মতামত কি তেওঁলোকে এবার কি বিচাৰে গতিকে আহক পলম নকৰি আমি অলপ আগবাঢ়ো সোনাপুরের রাইজর মতামত এই মুহূর্তে লই আছো দিসপুর বিধানসভা সমষ্টির অন্তর্গত সোনাপুর স্থানত যেহেতু উপস্থিত আছো এই মুহূর্তে অটো রিক্সার অটোর কেগারিমান চালকক দেখিছো তেওঁলোকৰ মতামত লোবলৈ চেষ্টা করিম এটা বিজেপিয়ে হব যে পাইছো আর কি করব আর এটা তেওঁলোকেতো রানিং সরকার হয় নে তেওঁলোকৰে কিবা এটা হব যে পাইছো আর তেওঁলোকে আগবাঢ়িব যেন লাগিছে ধন্যবাদ জানাইছো আগলৈ যাম আগত আর কেগারিমান লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম কি হব যেন লাগিছে এবার গুৱাহাটী লোকসভাত বিজেপি আহিব কিয় আহিব লাগে বিজেপি কেনে কিয় আহিব মানে সকলে বিজেপির সাপোর্ট করেছে যেটা বিজেপি আহিব মানে রুলিং পার্টির কারণে নাকি রুলিং পার্টি হয় রুলিং পার্টির বাবে হয়েছে কি হব এবার গুয়াহাটী লোকসভাত গুয়াহাটী লোকসভাত মানে মোর ফেলবে মানে কো আর অসমবাসী মানে যোনে ভাল করে মানে ভাল পরিস্থিতি মানে বিচারে মানে তেওঁলোকে ধর ভাল করাজনক মানে ভাল পাও আর সেইজনে চলাই যাব লাগে আর বিজেপিয়ে হোক কংগ্রেসে হোক এনে কোনে ভাল করব যেন লাগিছে এনে কোনে ভাল করব ভাল করে আছে তো এনে দেখি আছো বিজেপিয়ে ভাল করে আছে যিনক বহুত কাম আগুয়াই লৈ গৈছে যেহেতু যোনে বেশি ভাল করব তেও চলাই লৈ গলে মই ভাল পাওঁ মোৰ ফলৰ কি কব এবার গুৱাহাটী লোকসভা নির্বাচনত কি হব যেন লাগিছে কি হব যেন লাগিছে মানে পরিবর্তন লাগে আর আজিকালি আর সব বস্তুর দাম বাড়িছে দাম বিলাক এনে অজস্র হয়ে গেছে আমি নিবনুয়া মানে আমার সমস্যাবিলাক বহুত আছে সমস্যাবিলাক দূর হব লাগে বিভিন্নজনে কৈছে যে মূল্য বৃদ্ধি জুরুলা করার বাবে বিকল্প এক পথ লাগে বিকল্প এক সমাধান লাগে বিজেপির পৰা পরিত্রাণ লাগে বলে বিভিন্নজনে কৈছে আপনি কি ভাবে বিজেপিয়ে হোক কংগ্রেসে হোক যে নহোক বস্তুটো মূল্য বৃদ্ধিটো কম করব লাগে আর নিবনুয়া সমস্যাবিলাক দূর করব লাগে সেইবিলাক আমার যেটা নিবনুয়া ইমান বাড়ি গৈছে নিবনুয়াবিলাক সমস্যাবিলাক দূর হলে বেশি ভাল হয় এবার কি হব লাগে গুৱাহাটী লোকসভাত গুৱাহাটী লোকসভাত বর্তমান যেটো শক্তিশালী চলি আছে যেটো মানে সরকার চলি আছে আটাইতক শক্তিমান হিয়ে আটাইতক একেবারে দিল্লী লেগে হিয়ে আছে গতি আর বেলেগক যদিও আমি ভোট দিও তথাপিও মানে ধর আগবাড়া নাযাব কিহ কারণে এতিয়া যেটো একদম কেন্দ্রের লেগে আছে হিয়ে মানে আগবাড়িব সবফালে তারে জয় জয় হয়ে আছে গতি আমি এজন আর দুজনের কারণে আর মানে হেৰি নহয়তো ধন্যবাদ জানাইছো এয়া আছিল সোনাপুরবাসীর মতামত দিসপুর বিধানসভা সমষ্টির অন্তর্গত সোনাপুরের বিভিন্ন প্রান্তর লোকসকলের মতামত আমি এই মুহূর্তে লোবলে চেষ্টা করলো আমি ইয়ার পূর্বে নতুন গুয়াহাটী বিধানসভা সমষ্টির লোকর মতামত ললো আর এইবার আমি দিসপুর বিধানসভা সমষ্টির ভিতর প্রথমতে আমি বাছি লৈছো সোনাপুর অঞ্চলের লোকসকলের মতামত আহক এবার আমি আন একটা প্রান্ত যাও দিসপুর বিধানসভা সমষ্টির আন একটা প্রান্তর লোকসকলের মতামত সংগ্রহ করো গুৱাহাটী লোকসভা সমষ্টির অন্তর্গত দিসপুর বিধানসভা সমষ্টির আন এটা প্রান্তত এই মুহূর্তে মই উপস্থিত হয়েছোহি এই যে নির্বাচন এইবার নির্বাচনগুলিকে কি কব বিচার তেওঁলোকৰ মতামত লোবলৈ চেষ্টা করি এগারী দাদা আছে কি খবর কি হব লাগে এবার গুৱাহাটী লোকসভা নির্বাচনত গুৱাহাটীতো আমার নির্বাচন আমি কংগ্রেসে ভাল পাও কিয় কংগ্রেস লাগে কংগ্রেস ভাল পাও কংগ্রেস থাকাতে ইমান আমার অসুবিধা নাই আমি শান্তিতে আছিলো এটা বিজেপির দিনত অসুবিধা হয়েছে নাকি অসুবিধা মানে কি দাম বাড়িছে বস্তুর দাম বাড়িছে তেলের দাম বাড়িছে সব বস্তুর দাম বেশি ওলাই যাব নয় গাড়ি ওলাই যাব নয় আমি যদি কিনা হাজিরা করবো যাও তো হাজিরাটো রেটটা আগত যে আছে তার থেকে এটা কম কিন্তু বজারত যদি চাউল কিনবা যাও আগত 30 টাকার চাউল এটা 50 টাকা হয়ে গেছে বিজেপির ক্যান্ডিডেটগী এবার শক্তিশালী যেন লাগিছে না কংগ্রেসের ক্যান্ডিডেটগী শক্তিশালী যেন লাগিছে কংগ্রেসেরই শক্তিশালী যেন লাগিছে কংগ্রেসের গড়ি শক্তিশালী যেন লাগিছে বলে কব বিচারিছে ইলেকশন আহি আছে ভোটটো দিব কি হব লাগে এবার এতিয়া কি ক'ম আৰু যি চৰকাৰ আছে সেয়া একে কথা আছে যি চৰকাৰ আছে সেয়াই হ'ব লাগে এনে কি হ'ব যেন লাগিছে নিৰ্বাচনী বতৰ কি হ'ব যেন লাগিছে এইবাৰ গুৱাহাটীত নিৰ্বাচনটো এতিয়া আমি বিজেপিতে ভাবি আছোঁ ভাই বিজেপি বিজেপি যাব লাগে নহয় আজি ভাল লাগে অলপ শাসনবিলাক ভাল পাইছোঁ এনে ইলেকশ্যন এইবাৰ কি হ'ব যেন লাগিছে গুৱাহাটী লোকসভাত
কারফালে হাওয়াটো বেশি বলিছে বিজেপি কংগ্রেস এটা তো মোবাইলে যিমান সে মোটামুটি বিজেপির হাওয়া দেখা পাই আছো আর যিমান মোবাইলে নিউজ পাই আছো মহিলা তো সকলোই শক্তিশালী কিন্তু দুই গৰাকী মহিলা ক্যান্ডিডেটর ভিতর প্রার্থী বলি যদি কম বিজেপি না কংগ্রেস কংগ্রেস চাইছে কিয় চাইছে কংগ্রেস কংগ্রেস কে চাইছো কয়েছে গোটে মানুষ ঘর সর ভাঙি দিলে কলে কংগ্রেসে কে ভোট দিব ইলেকশন আহি পালে এবার কি হব জান লাগিছে গুয়াহাটী লোকসভাত গুয়াহাটী লোকসভাত মানে ম ক শুন মানে এই জোড়াতাপলি মারা সরকার আমার না লাগে হয় বিজেপি যাও একেবারে কমপ্লিটলি জোড়াতাপলি মারা সরকার তো আপনি দেখছে ছমাস সাত মাস থাকা পয়সাতে আকো পেছা ইলেকশন হয় এই গরিব দুখিয়ার দেশ এখন তার যদি বারে বারে ইলেকশন হয় আপনি ভাবকছেন কিমান কোটি টাকা লোকসান হবো সেইকারণে মই বিজেপি যাওয়াটে ভাল পাই আজির এই অনুষ্ঠানের পর মই বিদায় লোব লাগিব আমি গুয়াহাটী লোকসভা সমষ্টির প্রথম যে আমার খণ্ড এই খণ্ডত আমি বাছি ললো নতুন গুয়াহাটী সমষ্টি আর আনফালে দিসপুর বিধানসভা সমষ্টি এই নতুন গুয়াহাটী আর দিসপুর বিধানসভা সমষ্টির রাইজর মন্তব্য লোবলে এই মুহূর্তে আমি চেষ্টা করলো গতি ইয়ারে আমি আজির এই অনুষ্ঠানের বিদায় লোব লাগবে আপনাদের চাই থাকিব নিউজ এইটিন নর্থ ইস্ট আর নিউজ এইটিন নর্থ ইস্টর আমার এই নির্বাচন কেন্দ্রিক বিশেষ আর একক আর অন্যতম অনুষ্ঠান টমটমত ঘুরে রাজনীতির চকা আজিল মই অসীম দত্তই আপনার সকলকে ধন্যবাদ জানাইছো ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।